বৰ্তমান সময়ত আচলতে লোকসভা নিৰ্বাচন প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ এজেণ্ডা লৈ এতিয়া নিৰ্বাচনী বৰ্তনী পাৰ হ'বৰ কাৰণে আৰম্ভ কৰিছে। অসমতো একেই পৰিৱেশ দেখা পোৱা গৈছে। প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ যিসমূহ এজেণ্ডা আছে, ভোটাৰক কেনেকৈ আকৰ্ষিত কৰিব পাৰি, সেই গোটেই কথা বতৰাবিলাকক লৈ তেখেতসকলে ৰাজনৈতিক বৰ্তনী পাৰ হ'বৰ কাৰণে নিৰ্বাচনত তেখেতসকলে আগবাঢ়িছে। কিন্তু আমাৰ কথা হৈছে যে বিশেষকৈ শাসকীয় দলৰ ক্ষেত্ৰত শাসকীয় দলে বিভিন্ন সময়ত কৈ থাকে যে উন্নয়নৰ তেখেতসকলে আচলতে গংগা বোৱাই দিছে। উন্নয়নৰ গংগা কোনবিলাকক কয়? গুৱাহাটীত কেইখনমান যিকেইখন ব্ৰিজ বনাইছে, চাহ বাগান বা আন আন ঠাইত যিকেইটা ৰাস্তা বনাইছে, সেইকেইটাক লৈ বা সেই উন্নয়নৰ কথা দেখুৱাই তেখেতসকলে ৰাজনৈতিক বৰ্তনী পাৰ হ'ব বিচাৰিছে। এতিয়া মূল কথা হৈছে যে গুৱাহাটীত অভাৰব্ৰিজ বনোৱা, বিভিন্ন সময়ত ৰাস্তা পদূলি বনোৱা, এইবিলাক কেনেকৈ উন্নয়ন হ'ব পাৰে? এইবিলাক আচলতে চৰকাৰখনৰ একো একোটা দায়িত্ব। ৰাইজৰ পৰা তেখেতসকলে কৰ সংগ্ৰহ কৰে, বিভিন্ন ধৰণে কৰ সংগ্ৰহ কৰে, সেই কৰৰ জৰিয়তে ৰাইজৰ উন্নয়ন সাধন কৰা, উন্নয়নমূলক কাম কাজ কৰাটো তেখেতসকলৰ দায়িত্ব। মূল ৰাজনৈতিক ইছ্যু বা মূল ৰাজনৈতিক এজেণ্ডা হ'ব লাগিছিল কি? মূল ৰাজনৈতিক এজেণ্ডা হ'ব লাগিছিল সংস্থাপন কিমান হ'ব। আজি য'ত 23 লাখ নিবনুৱাই ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, সেই মুহূৰ্তত 1 লাখক চাকৰি দি তেখেতসকলে নিবনুৱা সমস্যা দূৰ কৰাৰ প্ৰতিশ্ৰুতি দিব, এনেকুৱা ধৰণৰ কথা বতৰা হ'ব নোৱাৰে। লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত বিগত সময়ত মোদী চৰকাৰৰ তেখেতসকলৰ আচলতে প্ৰতিশ্ৰুতি কি কি আছিল, সেই প্ৰতিশ্ৰুতি কিমান পূৰণ কৰিলে তেখেতসকলে, এই গোটেই কথা বতৰাবিলাক আচলতে কি হ'ল? আত্মসংস্থাপনৰ কথা, আত্মনিৰ্ভৰশীল অসমৰ কথা, আঁচনি নোহোৱাকৈ ভোটাধিকাৰ সৃষ্টি কৰাৰ কথা তেখেতসকলে বিভিন্ন সময়ত, বিজেপি দলটোৱে আচলতে বিভিন্ন সময়ত ফিট মাৰি থাকে যে তেখেতসকলৰ 90 লাখ হিতাধিকাৰী আছে, এতিয়া সেই হিতাধিকাৰী 1.5 কোটিলৈ তেখেতসকলে পৰিৱৰ্তন কৰিব। এখন অসম য'ত 3 কোটি 30 লক্ষ মানুহ আছে, তাৰে যদি 1.5 কোটি মানুহ যদি হিতাধিকাৰী হ'বলগীয়া হয়, তেনেহ'লে সেয়া কেনেকৈ উন্নয়নৰ নমুনা হ'ব পাৰে, সেয়া কেনেকৈ উন্নয়ন হ'ব, সেই প্ৰশ্নটোকে আমি বিজেপি চৰকাৰখনক, বিজেপি নেতৃত্বাধীন দলটোক আমি সুধিব বিচাৰিছোঁ। 1.5 কোটি মানুহে যদি নিজাববীয়াকৈ একো নথকাকৈ চৰকাৰৰ আঁচনিৰ ওপৰত ভিত্তি কৰি জীয়াই থাকিবলগীয়া হয়, তেনেহ'লে অসমৰ 50% মানুহ এতিয়াও আচলতে উন্নয়নৰ দিশে আগবাঢ়ি যাব পৰা নাই, সেই কথাটো স্পষ্ট হৈ পৰে। গতিকে হিতাধিকাৰী সৃষ্টি কৰাটো কেতিয়াও উন্নয়ন হ'ব নোৱাৰে। আমি অসমীয়া মানুহে 50% মানুহে হিতাধিকাৰী হৈ জীয়াই থাকিব পৰা নাই, বিচৰা নাই। অন্তত 50% মানুহ আমি স্বত্বাধিকাৰী হৈ জীয়াই থাকিবৰ কাৰণে সকলোৱে পণ ল'ব লাগে। গতিকে হিতাধিকাৰী কৰিব বিচৰা এই চৰকাৰখনে উন্নয়নৰ কথা কৈ, বিভিন্ন ধৰ্মীয় বিভাজনৰ কথা কৈ ৰাজনৈতিক বৈতৰণী পাৰ হোৱাতকৈ মানুহৰ যিবিলাক মূল সমস্যা আছিল, যিবিলাক সমস্যা সমাধান কৰাটো আটাইতকৈ জৰুৰী আছিল, নিত্য নৈমিত্তিক যিবিলাক কৰ্তব্য, সেই কৰ্তব্যবিলাকক বাদ দি তেখেতসকলে আন আন যিসমূহ কৰ্তব্য কৰিছে, নিবনুৱা সংস্থাপনৰ পৰা শিক্ষাখণ্ডৰ পৰা এই গোটেই বিষয়বিলাকক লৈ তেখেতসকলৰ এজেণ্ডা হ'ব লাগিছিল, সেই এজেণ্ডাবিলাকৰ ওপৰত গুৰুত্ব দিয়া নাই। গতিকে আমি এই মুহূৰ্তত ৰাইজৰ প্ৰতি এটাই আহ্বান জনাইছোঁ যে আজি 3টা পৰ্যায়ত নিৰ্বাচন হ'ব, 19 তাৰিখ, 26 তাৰিখ, 7 তাৰিখ, এই 7 মে' তাৰিখলৈকেহে ৰাইজ আচলতে ৰজা। তাৰপিছত কিন্তু যিজন জিকিব সেইজনহে ৰাইজৰ ওপৰত ৰজা হ'ব। গতিকে ৰাইজৰ হাতত এইকেইটা দিন ৰজা হৈ থাকিবৰ কাৰণে শক্তি আছে। গতিকে প্ৰত্যেককে ৰজাৰ দৰে তেখেতসকলক ব্যৱহাৰ কৰি, ৰজাৰ দৰে তেখেতসকলক সিদ্ধান্ত দিবৰ কাৰণে আমি ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ। অন্যথা আহি থাকিবলগীয়া 5টা বছৰ আমাৰ ওপৰত, ৰাইজৰ ওপৰত এই প্ৰতিনিধিজন ৰজা হৈ থাকিব। গতিকে যেতিয়া ৰাইজৰ হাতত শক্তি থাকোঁতে, ৰাইজৰ হাতত যিটো বল আছে, সেই বলটো থাকোঁতে আমি গ'ল দিবৰ কাৰণে আহ্বান জনাইছোঁ।